পুনৰবাৰ স্বাগতম জনাইছো ৰশ্মি কোৱাৰ অন্য এটি ভিডিঅ'লৈ। আপোনালোক কেনে আছে জনাব, আমি ভালে আছো। আৰু আপোনালোকে দেখিছিলে মোৰ আগৰ ভিডিঅ'টোত যে মোৰ অলপ অসুস্থ হৈছিলে, ভাল হৈ গ'ল, একদম সম্পূৰ্ণ ভাল। এতিয়া আপোনালোকৰ আশীৰ্বাদত, আপোনালোকৰ পৰামৰ্শ আমি মানি চলিছোঁ আৰু আগলৈও মানি চলিম। মনোমা কৈ দিয়া, ভাল পাইছো বুলিয়ে কৈ দিয়া। আৰু ভাল পাইছো, এতিয়া বহুতখিনিয়ে ভাল পালো। ঠাণ্ডা লাগিব বুলি এফালে চুৱেটাৰ মোজা এনেকে হাতত লৈ লৈছো, আৰু ৰন্ধা বঢ়াখিনি ময়ে কৰিলো। এতিয়া খালি ধোৱা পখলাখিনি মনে কৰি আছে। বাই বাই মানুহ, বেছি দেৰি নকৰো, আহিমগৈ। আৰু আজি বন্ধ কাৰণে এফালে সোনটো আজি ঘৰতে আছে, আমি গৈ থাকো, আপোনালোকক নিশ্চয় দেখুৱাম আৰু জনামেই আপোনালোকক। আপোনালোকতো আমাৰ এটা পৰিয়াল, নক'ত যাম কি কৰিম আপোনালোকে সকলোবোৰ গম পাব অলপমান পিছতে। লোৱা আহিলোঁ, ইয়াতে মানে তেল ভৰালোঁ আৰু খুব ভাল লাগিছে। আপোনালোকে দেখিছে বৰ মৰম লগা ছোৱালী এজনী, সঁচাকৈ এয়া কৰ্ম সংস্কৃতি, বহুত ভাল লাগিছে দেই। তোমালোকে এনেকৈ কৰিছা, ছোৱালী হৈও আচলতে এইবিলাক কাম কৰিবলৈ আগবাঢ়ি আহিছা, বহুত বহুত ধন্যবাদ। ঠিক আছে, গৈ থাকোঁ ন। এতিয়া আমি এইফালে শিৱসাগৰৰ দিশে আহি আছোঁ। সঁচাকৈ বহুত বেছি ভাল লাগিলে, সকলোৱে এনেকৈ কিবা এটা কৰ্ম কৰিবলৈ আগুৱাই আহিব লাগে। আচলতে কৰ্মৰ প্ৰতি যাৰ স্পৃহা থাকে, যাৰ বিশ্বাস থাকে নিজৰ ওপৰত, তেওঁ যিকোনো কাম কৰিয়ে সফল হ'ব পাৰে। এতিয়া আমি পালোহি শিৱসাগৰৰ অসম পলিটেকনিক ইনষ্টিটিউট, ইয়াৰ সন্মুখতে অকণমান ৰৈছোঁ। এয়া হৈছে আমাৰ ৰূপজ্যোতি বাইদেউ, আৰু ইয়াতে মানে কাপোৰৰ টোপোলা কেইটামান আছিলে, আমি সেয়া লৈ লৈছোঁ। এইখন ৰূপজ্যোতি বাইদেউহঁতৰ গাড়ী আৰু এখন উঠি থকাখন আমাৰ, গতিকে দুইখন গাড়ী আমি এতিয়া ক'লৈ যাওঁ আপোনালোকে চাই থাকিব ব্লগটো। আমি আজি আহিলোঁ এখন বৃদ্ধাশ্ৰমলৈ, আৰু ইয়াত আহি তেওঁলোকৰ মনৰ বতৰাৰ আমি বুজ ল'লোঁ। তেওঁলোকৰ লগত কথা পাতি আমি গম পালোঁ যে প্ৰতিগৰাকীয়ে একো একোজন শিক্ষক আছিলে, মানৱ সম্পদ গঢ়াৰ তেওঁলোক খনিকৰ আছিলে। কিন্তু আজি বৰ দুখৰ বিষয় যে তেওঁলোকৰ আজি যিটো অৱস্থা, নিজৰ পুত্ৰ বোৱাৰীৰ পৰা লাঞ্ছিত হৈ তেওঁলোকে আহি ইয়াত বাস কৰিব লগা হৈছে। গতিকে সকলোৱে নিজৰ পিতৃ মাতৃক সেৱা কৰক, মৰম কৰক, কাৰণ আজি তেওঁলোকৰ এই অৱস্থা হৈছে, কালিলৈ বা কি হ'ব কোনে জানে। শিৱসাগৰ কলেজত এতিয়া বিয়ে পঢ়ি আছা, বৰ ভাল কথা, পঢ়িও আছা, ইয়াতো আছা, ঘৰ ক'ত তুমি একেবাৰে মনত নাই, তোমাৰ একেবাৰে নাজানা, একেবাৰে সৰুতে আহিছিলা, তেতিয়া কোন ঠাইৰ পৰা আনিছিলে সেইটো মনত আছেনে? সেইটোও মনত নাই, একো নাই দিয়া, পঢ়ি আছা, পঢ়ি থাকা, বহুত ভাল কৰিছা আৰু পঢ়ুৱাইছে যে তেওঁলোকে, সেইটো বহুত ভাল কাম কৰিছে। কি ক'ম আপোনালোকক, আচলতে এইবিলাকেই জীৱন, যিবোৰ জীৱন বাহিৰৰ পৰা আচলতে দেখিলে মানে তেওঁলোকৰ অনুভৱবোৰ কৰিব পৰা নাযায়, কিন্তু যেতিয়া ভিতৰলৈ অহা হয়, তেওঁলোকৰ লগত কথা বাৰ্তা পতা হয়, তেতিয়াহে আচলতে বুজি পোৱা যায়। হ'ব দিয়ক, সকলো ভালে থাকক, আমিও ভালে থকাকে কামনা কৰিছোঁ। চবে জেপে জেপে লৈ অহা তামোল অকলে অকলে খাইছে দেই, মোক হ'লে কোনেও নাই দিয়া, সেইজন এজন অকলে অকলে তামোল খাইছে। তাত অৱশ্যে আমি চাহ তাহ খাই আহিলোঁ দেই, বৰ ধুনীয়াকৈ চাহ খুৱাই পঠিয়াইছে। তাৰ মাজতে বাইদেউ কোনোবা কোনোবা হেৰি আনিছিলে, মিঠাই আনিছিলে, মিঠাইটো লৈ চাহ খালোঁ আৰু আমি এতিয়া তাৰ পৰা এয়া ওলাই আহিছোঁ। চহৰ অঞ্চলৰ গৃহহীনসকলৰ বাবে আশ্ৰয় গৃহ, এইটো চাইডে ৰাস্তাটো আপোনালোকক দেখুৱাই দিছোঁ, আপোনালোকে এফালে আহিলে পাব, আহিব ইয়ালৈ। আৰু ইয়াত আছে ফোন নম্বৰ, আপোনালোকে চাব নিজে, যদি প্ৰয়োজন হয় তেতিয়াহ'লে এই ফোন নম্বৰকেইটা আপোনালোকে মানে ব্যৱহাৰ কৰিব পাৰিব। মই চেণ্ডেল নাই পিন্ধা, ইউ কি যে এই ল'ৰাটো সঁচাকৈ দেই, কি কামবোৰ কৰাব। এয়া চাদিকৰ মা আমাক চাহ দিছে, মানে আহি পেলাই আমি চাদিকৰ ঘৰ পালোহি, বিয়া নেপাতিলে এইটো অৱস্থা হয়, মানে নিজে নিজে যে প্লেট লৈ পেলাই আহিব লগা হয়। 23 চনত বোলে বিয়াৰ কথা ভাবিছে দেই মাহঁতে, আৰু এইফালে চাদিকৰ আবা। চাদিকৰ ঘৰলৈ আহিলোঁ, চাহ তাহ খাই উঠিলোঁ, উঠি মানে বহুত সময় কথা পাতিলোঁ, ভাতটো একচুৱেলি খাই যোৱাটো এতিয়া আমাৰ কথা, মানে আমি আজি জোৰ জবৰ ভাত খাই বুলি ল'লোঁ দেই, কওঁতে ধেমালিতে বৈছিলোঁ, তাৰপিছতে সঁচাকৈ মানে ভাত পানী ৰান্ধিলে, এতিয়া খাবলৈ লৈছোঁ, খাই লওঁ।
বনাব মেলিব নাজানিছো বুলি নকব, খোৱাৰ পাছতহে বাৰু টেষ্টৰ কথা ক'ম, কিন্তু হলেও যে মায়ে ইমান খৰধৰকে ভাত বনাইছে। আৰু এইফালে চাগে মাছ নয়া, মাছ কি হয়, অ পিঁয়াজৰ পাতটো ন, বহুত ভাল লাগে খাই। আৰু এইফালে দালি, আপুনি নিজে বনোৱা ন? নিজে বনোৱা। আচ্ছা এয়া খৰিছা নেকি? খৰিছা, খালো বলো, এতিয়া যাওঁ, বাই বাই। বহুত ভাল লাগিলে, বহুত ধুনীয়াকে ৰান্ধি খোৱালে, আৰু সদায় আপোনালোকে এনেকে ভালকে থাকক, আৰু আহিব সময়ত দিলো নৱবৰ্ষ শুভেচ্ছা। ঠিক আছে, যোৱা, বাই বাই। স্কুলৰ পৰা আহি এইমাত্ৰ পালোহি, কিন্তু মুনু শুই আছে। এইটো যে নিম পুলি, নিম তিতা আমাৰ ঘৰত নাই, মানে এইজোপা ৰুব লাগিব। আৰু এইজোপা হৈছে মোক সম্বৰ্ধনা জনাইছিলে এখন সভাত, সঁচাকৈ গছপুলিয়ে দিব লাগে, গছৰ অবিহনেতো আমি একেবাৰে শূন্য। আৰু এইকেইটা হৈছে জলকীয়া পুলি, এখেতে আনিছে আজি বজাৰৰ পৰা, বিজলকীয়া নে অন্য কিবা জাতি জলকীয়া, মই পিছে পাত দেখিলে চিনি নাপাওঁ বাৰু। আৰু এইজোপা হৈছে মনি প্লেণ্ট, মানুহৰ বিশ্বাস যে মনি প্লেণ্ট থাকিলে পইচা পাতি অভাৱ নহয়, আমি অৱশ্যে সেইটো কাৰণত ৰখা নাই। এইজোপা আমাৰ এখেতেও খুব ভাল পায় আৰু মুনুৱে বিশেষকৈ বহুত বেছি ভাল পায়, সেইকাৰণে মনি প্লেণ্টজোপা ৰুইছে আৰু বহুত ডাঙৰ হ'ল। সেইজোপা এইফালেলৈকে এনেকৈ বগোৱাই দিছে, এইফালৰ পৰা দেখুৱাইছোঁ মনি প্লেণ্টজোপা, আমাৰ গিলত দিয়া আছে, বহুত বগালে, এতিয়া এইফালেলৈকে বগাই গৈছে। এইজোপাই বোলে নিমৰ নিচিনাকৈ বায়ু প্ৰদূষণ মুক্ত কৰে। চাহ দিওঁ আকৌ, এই ছোৱালী মই স্কুলৰ পৰা আহি পালোহি, গম পাই নাই, স্কুলৰ পৰা আহিলোঁ কেইটা বজাত, মই স্কুলৰ পৰা আহিলোঁ 3টা বজাত, আৰু মুনু এতিয়া উঠিছে 5:30, মোৰ ইমান ভয় লাগিছে, ইমান দেৰিলৈকে বোলো কেলৈ উঠা নাই তাই, ইবাৰহে তুলিবলৈ আহোঁ শুই আছে, অৱশেষত যেনিবা এতিয়া উঠিলেগৈ, উঠি এতিয়া এইফালে কাপোৰ পিন্ধি আছে, আপোনালোকক বেক ছাইডৰ পৰা দেখুৱাই দিছোঁ। আমি চাহ তাহ খাই আজৰি হ'লোঁ, চাহ খাই উঠিলোঁ, তাই এতিয়া উঠিছে, আৰু এতিয়া মুনুৱে উঠি গৈ গাখীৰ আনিছে, গাখীৰৰ লগত এয়া কেশৰ, সেইদিনাখন যে সোণটোৱে কেশৰ দিলে বহুতকণ দি দিলে ন, ইমানখিনি দিব নালাগে, কেশৰটো আমিতো আৰু এইবিলাক খোৱাই নাছিলোঁ, আমিনো এইবোৰ ক'ত খাবলৈ পাইছিলোঁ, আমাৰ সেইকাৰণে গম নাপাওঁ। এতিয়া মুনুৱে কয় এয়া হেনো অকণমান তিতিকি তিতিকি লাগে বোলে, হয়নে লাগে, কি হ'ল নাই দিয়া কালি মোক চিলাবলৈ, এনেকৈনো বাৰু কাপোৰ পিন্ধাই নাই বাৰু, মোক দেখুৱাই নাই, তাৰপৰা দেখুৱালেহে গম পাম। আমাক আগতে কাপোৰ চিলাবলৈ দিয়া নাছিলে, কেলৈ নিদিছিলে নাজানো, মুঠতে কাপোৰ চিলাব নাপায়, ডাঙৰ তলেদি সৰকিব নাপায়, ধোৱা কাপোৰবোৰ থোপাই থৈ আহিব নাপায়, এই নাপায় নাপায় এতিয়া গ'ল। আৰু আমি বাৰু অৱশ্যে সকলোবোৰ মানি চলিছিলোঁ, এতিয়া কিমানেই এইবিলাক কথা মানি চলে নচলে নাজানো, কিন্তু এইটো নাপায় বুলি নহয় দেই, তাই মোক দেখুৱাই নাই, এনেও মই চিলাই দিম বাৰু, সেইদিনা হঠাতে কেনেকুৱা ভয় খোৱালে, 31 ডিচেম্বৰ আমাৰ একদম মানে পইণ্টত পাৰ হ'ল বাৰু, যে কি নহওক ক'ত আমি কটাইছোঁ সেইটো ডাঙৰ কথা নহয়, কিন্তু তাই যে ভাল হৈ আহিলে সেইটোহে আমাৰ কাৰণে ডাঙৰ কথা। মগুজনা আছিলে, সেইখিনি কি হ'ল, নাপালা মগুজনা? অঁ হয়, তাই বোলে এটা সময়ত যে বহুত মগুজনা খালে বোলে, কি কৰি থাকোঁতে হৈছিলে, হাইস্কুলত পঢ়ি থাকোঁতে হেনো ইমানেই মগুচনা খালে বোলে একদম আমনি লাগি গ'ল, এতিয়া মানে মগুচনাটো তাই ইমান বেছি ভাল নাপায়, সেইটো হ'লে আমাৰে হয় আৰু। ৰাতিৰ ভাত বনালোঁ, সকলোকে দিলোঁ, দি মেলি আজৰি হ'লোঁ, মুনুৱে বাচন বৰ্তন ধুলে, মই মানে আজি ৰাতিৰ ভাত নাখালোঁ, ৰান্ধি মেলিহে দিলোঁ। আৰু মই নোখোৱাৰ কাৰণটো হৈছে কি, 31 তাৰিখ আৰু 1 তাৰিখে মানে আমাৰতো কোনো তেনেধৰণৰ পাৰ্টি নহ'ল, কেনেকৈ পাৰ হ'ল আপোনালোকে ব্লগবোৰ চাই গম পালেই, সেইকাৰণে আজি মানে আমাৰ এটা ষ্টাফৰ পাৰ্টি আছিলে, তাতে খাই দিলোঁ, তাৰপিছত এতিয়ালৈকে সেই মাংস ভাত যে খালোঁ আৰু ৰান্ধিছিলোঁ মই নিজেই, বহুত টেষ্টি হৈছিলে বুলি কৈছে বাৰু সকলোৱে, ছাগলী মাংস ৰান্ধিছিলোঁ, সেই মাংস ভাত খাই দিয়াৰ কাৰণে চাগে এতিয়ালৈকে মানে একদম ভোক নালাগিলে, আপোনালোকেও চাগে খাই মেলি আজৰি হ'ল। আমি ঘৰৰ পৰিয়ালৰ মাজত বা আমাৰ আত্মীয় স্বজনৰ লগত আমি বহুত বেছি ফূৰ্তি কৰোঁ, কিন্তু এই যে যিখিনি মানুহ আমি যাৰ ওচৰলৈ গৈছিলোঁ, এই আশ্ৰমত থকা অনাথ শিশুবোৰ আৰু এই বয়োজ্যেষ্ঠজন, তেওঁলোকক দেখিলে সঁচাকৈ একদম বুকুখন একদম মোচৰ খাই যায়। তেনেকুৱা মানুহৰ ওচৰত কেতিয়াবা যাবচোন আপোনালোকেও, চাব আপোনালোকৰ মনটো কিমান বেছি ভাল লাগিব, বহুত যেন কিবা এটা আমি পাইছোঁ আপোনালোকৰ তেনেকুৱা লাগিব,
অন্ন বস্ত্র বাসস্থান এইখিনি হয়েছে আমার মৌলিক মানে অধিকার আর যিখিনি নহলে আমার আসলতে জিয়াই থাকিবৰ কাৰণে কষ্ট হয় সেই মানুষখিনিয়ে তেনেকুৱা পৰ্যায়ত আছে তেওঁলোকক যদি এখাৰ মৰমৰ মাত দিয়ে তাতোতকৈ আৰু ডাঙৰ একো নাই অকণমান কিবাকিবি তেওঁলোকক দিও আহিলোঁ মাতো দিলোঁ ভাল লাগিলে আকৌ মাতিছে যিমান দূৰ সম্ভৱ আমি বিহুৰ সময়ত আকৌ এবাৰ তালৈ যাম আৰু আপোনালোকে ভিডিঅ'খিনি চাই পেলাই গম পায় আকৌ মানে ধৰক মোৰ কওঁ কওঁ লাগে কেতিয়াবা বহুজনে নাজানেও নতুনকৈ হয়তো কোনোবা আহিছে মোৰ ভিডিঅ'টোত মুনু কোন বুলি সুধিছিলে মোৰ তেনেকুৱা কিউ এন এ ভিডিঅ' মই বনাম আপোনালোকে প্ৰশ্নৰ যিখিনি কৰে তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম মই পুনৰবাৰ কৈছোঁ মুনু মোৰ নিজৰ পুত্ৰ বোৱাৰী আৰু মই ৱাৰিয়ৰ্ছ মহিলা সজাগতা আৰু গ্ৰামোন্নয়ন সংস্থা তথা জ্যোতিৰ্ময় সমাজৰ ৰাজ্যিকৰ উপাধ্যক্ষা হয় আৰু ব্যক্তিগতভাৱে মই এখন স্কুলত শিক্ষকতা কৰি আছোঁ আমাৰ পৰিয়াল বুলিবলৈ মই মোৰ হাজবেণ্ড আমাৰ ল'ৰা দুটা আৰু মুনু বৰ্তমান আমাৰ পাঁচজনীয়া পৰিয়াল আৰু আহিবলগীয়া নতুন অতিথিৰ সৈতে খুব সোনকালেই আমি ছজন হ'ম আপোনালোকে আশীৰ্বাদ কৰিব দিনবোৰ যাতে ভালেৰে যায় আৰু বহুকেইটা কাম আছে যিহেতু মই এতিয়া এই মুনুহঁতৰ বিচনাতে বহি আছোঁ মানে সোণটো আৰু মুনু সিহঁতি বাহিৰলৈ গ'ল আহিব এতিয়া সিহঁতৰ লগত মোৰ অকণমান কথাও অলপ আছে কামো অলপ আছে আৰু আমি সদায় খোৱা বোৱাৰ শেষত এনেকৈ বহি মানে আমি কিছুমান কথা পাতোঁ কেতিয়াবা তেনেকুৱা জমনি কথাও হয় এনেকুৱা কিবাকিবি আৰু অন্য সময়তো সময় নাপাওঁ সোণটো এই অলপতে আহি পাইছেহে গতিকে নতুনকৈ যিসকলে আহিছে পুনৰবাৰ কৈছোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব তেতিয়া নটিফিকেশ্যন আপোনালোকে পাব পুনৰবাৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই ৰশ্মি কৰে আজি আপোনালোকৰ পৰা বিদায় লৈছোঁ বাই বাই জয় আই অসম।